নমস্কাৰ এটা বিশেষ খবৰ লৈ ষ্টুডিঅত মই সৌৰভ গাৰ্গ হয় এবাৰ আপোনালোক জনাব বিচাৰিছো বগা চাউলৰ কোলা বেহা হয় বগা চাউলৰ নামত সংগঠিত হৈছে কুটি টকাৰ কেলেংকাৰী আৰু এই খবৰ আমাৰ মাজলৈ আহিছে বৰপেটা জিলাৰ পৰা বৰপেটা জিলাৰ পৰা খবৰটো আহিছে অন্ন সুৰক্ষা যোজনাৰ যি চাউল সেই চাউল কিন্তু চোৰাং বজাৰত বিক্ৰী কৰাৰ অভিযোগ আৰু ইতিমধ্যে জালত পৰিছে সমবায় সমিতিৰ সম্পাদক হয় অন্ন সুৰক্ষা যোজনাৰ চাউলৰ নামত বিয়াগুম কেলেংকাৰী সংগঠিত হৈছে আৰু হিতাধিকাৰীক বিতৰণ কৰাৰ পৰিৱৰ্তে যি চৰকাৰী চাউল হিতাধিকাৰীয়ে পাব লাগে অন্ন সুৰক্ষা যোজনাৰ সেই চাউল কিন্তু এইজন সমবায় সমিতিৰ সম্পাদকে বিক্ৰী কৰিছিল কলা বজাৰত আৰু বহুত দামত বিক্ৰী কৰিছিল আৰু বৰ্তমান তেওঁ জালত পৰিছে আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিছে আপোনালোকক বিতংকৈ জনাব বিচাৰিছোঁ আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ হৈছে সমবায় সমিতিৰ সম্পাদক আবুল কালাম আজাদ আৰু বৰপেটাৰ পৰা এই খবৰ আহিছে বৰপেটাৰ বাঘবৰ পশ্চিম মন্দিয়া আৰু বাঘমাৰা এই তিনিখনকৈ সমবায় সমিতিৰ সম্পাদকৰ দায়িত্বত আছিল এইজন ধৃত আবুল কালাম আজাদ যি হিতাধিকাৰীয়ে পাবলগীয়া অন্ন সুৰক্ষা যোজনাৰ চাউল কিন্তু চোৰাংভাৱে বিক্ৰী কৰিছিল কলা বেহা চলাইছিল বগা চাউলৰ আৰু তেওঁৰ বিৰুদ্ধে ইতিমধ্যে অভিযোগো আনিছিল বহুদিন পূৰ্বৰ পৰা তেওঁৰ বিৰুদ্ধে অভিযোগ আছিল আৰু তিনিখনকৈ পুনৰ জনাব বিচাৰিছোঁ বাঘবৰ পশ্চিম মন্দিয়া আৰু বাঘমাৰা এই তিনিখন সমবায় সমিতি সমবায়ৰ সম্পাদকৰ দায়িত্বত আছিল এইজন আবুল কালাম আজাদ যিয়ে এই বিয়াগুম কেলেংকাৰী সংগঠিত কৰিছিল আৰু হিতাধিকাৰী প্ৰাপ্য চাউল তেওঁ বিক্ৰী কৰি আহিছিল কলা বজাৰত আৰু ইতিমধ্যেই তেওঁৰ বিৰুদ্ধে ওলাই আহিছিল কালামৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিল হিতাধিকাৰীয়ে প্ৰাপ্য চাউল নোপোৱাৰ বাবেই হাতে হাতে অন্ন সুৰক্ষাৰ কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰিছিল পশ্চিম মন্দিয়া সমবায় সমিতিৰ অন্তৰ্গত প্ৰায় শতাধিক মহিলাই আৰু এই আবুল কালামৰ বিৰুদ্ধে অভিযোগ আনিছিল আৰু বাইছ আগষ্টত তেওঁৰ বিৰুদ্ধে দাখিল কৰা হৈছিল এজাহাৰ যে তেওঁ চাউল যিখিনি প্ৰাপ্য চাউল হিতাধিকাৰীয়ে পাবলগীয়া যিটো চাউল সেই চাউলটো তেওঁ কিন্তু বিক্ৰী কৰি আহিছিল তিনিখনকৈ সমবায় তিনিখনকৈ সমবায়ৰ চাউল আত্মসাত কৰিছিল এজন ধৃত আবুল কালাম আজাদে আৰু এই আবুল কালাম আজাদৰ বিৰুদ্ধেই কিন্তু কিছুদিন পূৰ্বে ওলাই আহিছিল ন্যায্য প্ৰাপ্তিৰ দাবীৰে পশ্চিম মন্দিয়া সমবায় সমিতিৰ অন্তৰ্গত শতাধিক মহিলা তাৰ পিছতেই কিন্তু সমগ্ৰ ঘটনা পোহৰলৈ আহিছিল আৰু তিনিমাহৰ হিতাধিকাৰী পাবলগীয়া তিনিমাহৰ অন্ন সুৰক্ষাৰ চাউল তেওঁ হিতাধিকাৰীক দিয়া নাছিল হিতাধিকাৰীক দিয়াৰ পৰিৱৰ্তে কিন্তু সেই চাউল তেওঁ বিক্ৰী কৰি দিছিল চোৰাংকৈ চোৰাং বজাৰত আৰু এওঁ বগা চাউলৰ কলা বজাৰ চলাই আছিল যি চৰকাৰী চাউল যি চৰকাৰী আঁচনিৰ জৰিয়তে কিন্তু হিতাধিকাৰী পাব লাগে যাৰ প্ৰাপ্য হয় কিন্তু সেই চাউল তিনিমাহ চাউল দিয়া নাছিল হিতাধিকাৰীক আৰু অভিযোগ উত্থাপন কৰিছিল হিতাধিকাৰীসকলে তাৰপিছতেই ঘটনাৰ পোহৰলৈ আহিছিল বিগত 22 আগষ্টত এজাহাৰ দাখিল হৈছিল এই আবুল কালাম আজাদৰ বিৰুদ্ধে তাৰপিছতেই কিন্তু পলমকৈ হ'লেও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজন আবুল কালাম আজাদক তাৰ বিৰুদ্ধেও ইয়াৰ এইটো অভিযোগৰ উপৰিও আবুল কালামৰ বিৰুদ্ধে আছে কিন্তু অন্য অভিযোগো আছে আনকি স্থানীয় অংগনবাদী কেন্দ্ৰ আৰু চৰকাৰী বিদ্যালয়ত যোগান ধৰিবলগীয়া ৰাজহুৱা চাউলো কিন্তু আত্মসাত কৰিছিল এজন আবুল কালাম আজাদে আৰু বিভিন্ন ধৰণৰ আছে তেওঁ পূৰ্বেও এনেধৰণৰ দুৰ্নীতি চলাই গৈছিলে যিহেতু তেওঁৰ ভিতৰত তিনিখন সমবায় তেওঁৰ দায়িত্বত আছিল যাৰ বাবে তিনিখন সমবায়ৰ পৰা তিনিমাহকৈ চাউল দিয়া নাছিল হিতাধিকাৰীক ডাঙৰ কথা আৰু ইমান দিনৰ পিছত দেৰিকৈ ঘটনাটো আহিল আৰু যিহেতু আবুল কালাম আজাদৰ বিৰুদ্ধে যেতিয়া অভিযোগ আনিলে যে তেওঁ অংগনবাদী কেন্দ্ৰত পাবলগীয়া চাউলো দিয়া নাছিলে চৰকাৰী স্কুলসমূহত যি চাউল যোগান ধৰিব লাগে তেওঁ সমবায়ৰ ফালৰ পৰা সেইটোও তেওঁ দিয়া নাছিলে তাৰপিছত কিন্তু আৰম্ভ হৈছিল জিলা প্ৰশাসনে আবুল কালাম আজাদৰ বিৰুদ্ধে কিন্তু আবুল কালামৰ বিৰুদ্ধে আৰম্ভ কৰিছিল বিভাগীয় তদন্ত আৰু বিভাগীয় তদন্তত ওলাই পৰিছিল যে এইজন ধৃত আবুল কালাম আজাদে কেনেকৈ চাউল আত্মসাত কৰিছিল বা কেতিয়াৰ পৰা আত্মসাত কৰিছিল বা কেনেধৰণে তেওঁ বিয়াগুম কেলেংকাৰী সংঘটিত কৰিছিল সকলো তথ্য লাগিছিল বিভাগীয় তদন্তত আৰু তাৰ পাছতেই বিভাগীয় কৰ্তৃপক্ষই কিন্তু 22 আগষ্টত এজাহাৰ দাখিল কৰে হেৰিৰ বিৰুদ্ধে আবুল কালাম আজাদৰ বিৰুদ্ধে বিভাগীয় কৰ্তৃপক্ষই কৰে প্ৰথম যিহেতু তেওঁলোকৰ তদন্তত সমগ্ৰ কেলেংকাৰী পোহৰলৈ আহে কেনেকৈ কিমান মাহৰ চাউল
কোন জায়গা দিবলগিয়া চাউল কোড বিক্রি কৰিছে সকলো তথ্য আছে তাৰ পিছতে 22 আগষ্টত এজাহাৰ দাখিল হয় আৰু এটা গ্ৰেপ্তাৰ হৈছে এজন ধৃত আবুল কালাম আজাদ অন্ন সুৰক্ষা যোজনাৰ নামত চলাই গৈছে দুৰ্নীতি পুনৰ জনাব বিচাৰিছো যে বাগমৰা পশ্চিম মান্দিয়া আৰু বাগবৰ পশ্চিম মান্দিয়া আৰু বাগমৰা এই তিনিখন সমবায় সমিতিৰ দায়িত্বত আছিল এজন আবুল কালাম আজাদ আৰু এই ঘটনাই কিন্তু পুনৰবাৰ প্রতিবন্ধ করলে যে সরকারি যুম আসনি আছে হিতাধিকারে যুম পাব লাগে সেই ক্ষেত্রে কিন্তু এনে এখন মানুষ থাকে যালাল রূপে কাম করে বা এনে ধরনের কলা বজার চলাই আছে পূর্বেও কিন্তু রেশনের রেশন দোকানত হোক বা এনে সমবায় সমিতির দোকানত হোক বা বিভিন্ন ধরনের যোজনার নামত কিন্তু হিতাধিকারে প্রাপ্য বস্তু নাপায় যরকারে তেওঁলোকৰ কারণে ধার্য করে যে এজন ব্যক্তিয়ে ইমানখিনি বস্তু পাব লাগে কিন্তু সেই বস্তু সমূহ দোকানিয়ে বা এনেকুৱা সমবায় সমিতি হোক বা রেশনের দোকানে হোক বা অন্য যোজনা সমূহতো হোক আসনি সমূহত হোক কিন্তু হিতাধিকারী কিন্তু নিজের প্রাপ্যরপা বঞ্চিত হয়ে আছে এই ক্ষেত্রে কাক যোগাড়া করব লাগে সেই সময় তদন্ত ওলাব কিন্তু তার মাজতেই এনেকা বিভাগ বিভাগ থাকার পাছতো একাংশই ময়মতালিরে এই একটা বরপেটার ঘটনা কিন্তু আপনি যদি আজির তারিখ চা যায় বিভিন্ন ধরনের সমবায় কিন্তু এনে ধরনের ঘটনা সংঘটিত হয়েছে কোনোবাই কেরাসিন নাপায় কোনোবাই চাউল নাপায় কোনোবাই প্রাপ্য যিখিনি থাকে শ্রেণী থাকে এনেকা ধরনের বস্তু যেখানে অন্ন সুরক্ষা যোজনার ভিতর আহে তেনে কিন্তু কেলেঙ্কারি এয়া প্রথম নহয় পূর্বে এনে কেলেঙ্কারি আহি থাকে আর বর্তমানও আমি কব পারো যে বিভিন্ন অঞ্চলত এতিয়াও চলি আছে গতি রাইজ সজাগ হোক যে পশ্চিম মন্দিয়া বাকি রাইজ সজাগ হয়েছিল তেওঁৰ বিৰুদ্ধে ওলাই আহিছিল তেনেকৈ ওলাই আহক আৰু প্ৰাপ্যৰ বাবে আপোনালোকৰ যিটো প্ৰাপ্য আছে সেই প্ৰাপ্য বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰক যদিহে আপোনালোকক কোনোবা এনেধৰণৰ হিতাধিকাৰী আপোনালোকে পাবলগীয়া প্ৰাপ্যৰ পৰা বঞ্চিত কৰি ৰাখিছে কিন্তু আপোনালোক সজাগ হওক আৰু ওলাই আহক এনেধৰণৰ যি ব্যক্তি যি কেলেংকাৰী চলাই যায় তেনেধৰণৰ যদি খবৰ আপোনালোকৰ হাতত থাকে বা আপোনালোকৰ নিকটৱৰ্তী কাষত সমবায়ত যদি এনেধৰণৰ ঘটনা সংঘটিত হৈছে কেৱল সমবায় বুলিয়ে নহয় বিভিন্ন ধৰণৰ ঘটনা হ'ব পাৰে চৰকাৰী আঁচনিত কেলেংকাৰী হ'ব পাৰে আপোনালোকে কিন্তু সেই বস্তু যিখিনি দুৰ্নীতি দেখিছে তাৰ বিৰুদ্ধে এক হওক মাৰামাৰি থিয় হওক যেনেকৈ এই পশ্চিম মান্দিয়াবাসী ৰাইজ ৰাইজৰ 100 শতাধিক মহিলা ওলাই আহিছিল হাতে হাতে অন্ন সুৰক্ষা কাৰ্ড লৈ তাৰপিছতে কিন্তু গোটেই ঘটনাৰ পোহৰ লৈ আহিছিল তাৰপিছতে বিভাগীয় তদন্ত হ'ল বিভাগীয় তদন্তত পোহৰ লৈ আহিল কেনেকৈ এজন আব্দুল কালাম আজাদে কিন্তু কোটি কোটি টকা চাউল বিক্ৰী কৰিছিল কলা বজাৰত।